এলিজাবেথ কলবাং গগৈ তেওঁ আমেৰিকাত কাম কৰিছিলে আন্ডাৰ সিনেটৰ টম উডালি তাৰ বিষয়ে আমি কম 2011 চনত তেওঁ পাকিস্তানলৈ আহে আৰু তেওঁ লিড পাকিস্তান নামৰ অৰ্গেনাইজেশ্যনটোত তেওঁ যোগদান কৰে আলী তৌকিৰ শেখৰ মেইন ফৰ্টেটো আছিলে যে ইন্দাস ৱাটাৰ ট্ৰিটি যিখন অপাৰেশ্যন সিন্দুৰৰ পিছত গভৰ্নমেন্ট অফ ইণ্ডিয়াই যাক কেনসেল কৰিছিলে আলী তৌকিৰ শেখ ইজ অলৱেজ ইজ অফ দ্য ভিউ that হিন্দু জল চুক্তি পাকিস্তানৰ স্বাৰ্থত আৰু এইখন সদায় বাহাল থাকিব লাগে আৰু ভাৰতে সিন্ধু নদীৰ পানীৰ ওপৰত কেতিয়াও দাবী কৰিব নালাগে তেওঁ যেটো ক্লাইমেট একশন গ্ৰুপ আছিলে লিড পাকিস্তানৰ মেজৰ ৱৰ্ক আছিলে on the Indus Water Treaty and he used to advocate Pakistan's viewpoint on Indus Water Treaty globally. তেওঁ যেটো climate action যেটো main কাম আছিলে supporting the Indus Water Treaty. তাৰ পিছত তেওঁ climate actionৰ নামত সদায় তেওঁ পাকিস্তানৰ সমৰ্থনত আৰু ইণ্ডিয়াৰ বিৰুদ্ধে পলিটিক্যাল নেৰেটিভ সৃষ্টি কৰাৰ ওপৰত তেওঁ সদায় গুৰুত্ব দিছিল তেওঁ এনআৰসি সিএৰ সময়ত গোটেই ওয়াৰ্ল্ডতে তেওঁ কৈ ফুৰিছিলে যে ইণ্ডিয়া ইজ দি ফ্ৰেঞ্চাইজিং মুছলিম যে সিএৰ নামত এনআৰসি নামত ইণ্ডিয়াই মুছলিম সকলক ভোটাধিকাৰৰ পৰা বঞ্চিত কৰিছে তেওঁ অসমৰ ওপৰত তেওঁৰ উদ্দেশ্য আছিল he writes a lot of social media posts article on Assam আৰু তেওঁ কৈছিল যে পাকিস্তান আৰু বাংলাদেশৰ অসমৰ ওপৰত অধিকাৰ আছে because this is a unfinished agenda of partition আলী তৌকিৰ শেখৰ যেটো ভিউ পইণ্ট আছিলে demands Pakistan Bangladesh shared view and response on Assam Muslim population accused BJP of Hindu nationalist agenda, criticize interfaith marriage, love jihador upor jibilak amar legislation hoisil bibhinno country ta criticize korisil aru Delhi riotor samoyot teo Pradhan Mantri Modi brings another shame to India demonizing Muslim population ei dhornor teo articles আৰু সোশ্যাল মিডিয়া তেওঁৰ কন্ট্ৰিবিউশন আছিল সো এইটোৱে প্ৰমাণ কি কৰে যে হি ওয়াজ নেভাৰ এ এনভাইৰনমেন্টালিষ্ট হি ওয়াজ হোল্ডিং ফোর্ট ফর পাকিস্তান অন ইন্দাস ওয়াটার ট্রিটি এন্ড আদার রিলেটেড ইস্যুস অফ দ্য কারেন্ট রিজন অফ কনফ্লিক্ট বিটুইন ইন্ডিয়া এন্ড পাকিস্তান তেওঁৰ all these points were documented we will give you a paper book you will able to see those tweets see this post apnaloke nije sabo paribo